নমস্কাৰ ৰাইজ, এয়া আমাৰ আজি দুপৰীয়াৰ দৃশ্য। ভাত খাই থাকোঁতে আমি এয়া অমিতাজোপাত ভাটৌ চৰাই পৰিছেহি আৰু এই পকা অমিতা খাইছে। তাৰপাছতে আৰু আমাৰ এইফালে কৰ্দৈ এজোপা আছে, তাতো পৰে দেই, প্ৰায় আহে। কৰ্দৈ খাবলৈতো এজাক আহে। এয়া চাওক, আপোনালোকক দেখাবলৈ বুলি মই অকণমান ভিডিঅ' কৰি ৰাখিলোঁ। মনে মনে ভিডিঅ' কৰি ৰাখিছিলোঁ, কিন্তু কথা কৈ দিয়াৰ লগে লগে কেনেকৈ উৰি যাব চাব দেই। ভাটৌ চৰাই খাবলৈ আহিছে অমিতাই, ইয়া পলালে, দেখিছে মোৰ মাত শুনি পলালে। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ, বাই।